হেল্ল' বন্ধুসকল, কি খবৰ সকলোৰে? আজি আকৌ এটা নতুন ভিডিঅ'লৈ আহিলোঁ আপোনালোকৰ ওচৰত। আজি মাছ ভাত যাম বুলি আহিলোঁ, গতিকে ভিডিঅ' এটা বনালোঁ। ঠাণ্ডাৰ দিন, ৰ'দটো অলপ দি আছে, ভাল লাগিছে, বতৰটো ভাল। বাসন্তীখন লৈ যাওঁ বুলি আহিলোঁ। বাসন্তীখনৰ অলপ প্ৰব্লেম হৈ আছে মোৰ, এইখন এই ইয়াৰ মাথাৰ কভাৰটো অলপ চাউণ্ড মাৰি আছে, নটটো কিবা অলপ ঢিলা হৈছে নেকি নে টাইট হৈছে গম নাপাওঁ, গতিকে দেখাই এনেকৈ, গতিকে চাই থাকক। টাউনত যাম, তেল ভৰাম, তাৰপিছত বেয়া কি হৈছে কি নাই বাইকখন তাক দেখুৱাম, চাই থাকক। মাছবাট হাইৱে, মই এইপিনেদি গৈ অলপ আগত তেলটো ভৰাই আহিলোঁ। এইখিনিতে আছে আমাৰ মহামণি মন্দিৰ। এতিয়া যাম টাউনত, কিবা এটা খাম। বহুত দিন হ'ল আইচক্ৰীম খোৱা নাই, আইচক্ৰীম খাব মন গৈছে। হয়তো আইচক্ৰীমটো খাম বা কিবা বেলেগ খাম, যি নহওক কিবা এটা খাম আৰু, চাই থাকক। মাছবাটৰ পৰা ঘৰত যাই থকা ৰাস্তা চাইডে চাইডে আছে বাগান। মাছবাট বাগানৰ ৰাস্তা, এয়া মাছবাট বাগান, এইখন মাছবাট বাগান, এইফালে বেতেলী বাগান। গৈ আছো অকলে অকলে। বাগান চাওক, বাগান বাগান গৈ আছো, গৈ আছো, গৈ আছো। বন্ধুসকল, চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব আৰু ভিডিঅ'বোৰ চাই থাকিব, মৰম দিব। ধন্যবাদ। কলম দিছে, আধাৰবিলাক কাটিছে, চাহপাতৰ ওলাব। এতিয়া মই দেখাই আছোঁ ইয়াতে বজাৰ হয়। আজি বৃহস্পতিবাৰ, বৃহস্পতিবাৰ আৰু আপোনাৰ সোমবাৰে ইয়াত বজাৰ হয়। ইয়াতে পৰ্দাও দেখুওৱা হয়, যিহেতু বছৰেকত ঠাণ্ডাৰ দিনত ইয়াতে পৰ্দা দেখায় বাগানীয়া মানুহবিলাকৰ কাৰণে। এতিয়া বজাৰ হয় আজি, আহিছে আৰু মানে এতিয়া সন্ধিয়াকৈ হ'ব, যিহেতু বাগানৰ মানুহবোৰ এতিয়া কামত গৈছে, চব কামৰ পৰা ছুটি হ'ব, ছুটি হৈ চিধা বজাৰতে আহিব। সেয়াই আমাৰ অসমৰ
বিশেষকে মই দেখাই আছো হসপিটাল এখন আছে আপনার অলপ ইফালে ফ্যাক্টরি আছে আছে হসপিটাল বেতলি বাগানের স্কুল পথাৰ সোণোৱালি হ'ল ধানো কাটিলে ঘৰত ট্ৰেক্টৰেদি ধানবোৰ কঢ়িয়াই আছে ঘৰত ঘৰলৈ লৈ যায় আছে ঘৰত যায় মৰণা মাৰিব লাগিব আজিকালিতো চব মেচিনেই কৰে তাত ট্ৰেক্টৰত উঠাই আছে ধান আৰু 4 কিলোমিটাৰ 5 কিলোমিটাৰ আছে